নমস্কাৰ, মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এডুকেশ্যনেল আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি তোমালোকৰ বাবে লৈ আহিছোঁ অষ্টম শ্ৰেণীৰ পাঠ্যপুথি সমাজ বিজ্ঞানৰ পাঠ নম্বৰ 11, অসমৰ আৰ্থ সামাজিক জীৱনলৈ মধ্যযুগৰ শাসকসকলৰ বৰঙণি। ইতিমধ্যে আমি এই পাঠটোৰ সাৰাংশভাগ আলোচনা কৰিছোঁ। আজি আমি এই পাঠটিৰ প্ৰশ্নৰ উত্তৰবিলাক দিবলৈ লৈছোঁ। ভিডিঅ'টো চাই ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবা। আহাচোন প্ৰশ্নৰ উত্তৰবোৰ চাওঁ। 1 নম্বৰ প্ৰশ্ন চোৱা, চমুকৈ উত্তৰ লিখা। ইয়াৰ 1 নম্বৰ প্ৰশ্ন চোৱা, অসমৰ মধ্যযুগত শাসন কৰা উল্লেখযোগ্য ৰাজ্যসমূহ কি কি আছিল? ইয়াৰ উত্তৰ হৈছে কামৰূপ, কমতা, চুতীয়া, বাৰভূঞা, কছাৰী আৰু আহোম। 6 নম্বৰ প্ৰশ্ন চোৱা, দখনা কোন জাতিৰ মহিলাসকলে পৰিধান কৰে? উত্তৰ হৈছে দখনা বড়ো জাতিৰ মহিলাসকলে পৰিধান কৰে। 9 নম্বৰ প্ৰশ্ন চোৱা, আহোমসকলৰ ৰাজত্বকালত ভূ সম্পত্তিৰ গৰাকী কোন আছিল? উত্তৰ চোৱা, আহোমসকলৰ ৰাজত্বকালত ভূ সম্পত্তিৰ গৰাকী ৰজা আছিল। 10 নম্বৰ প্ৰশ্ন চোৱা, মধ্যযুগৰ প্ৰাৰম্ভিক পৰ্যায়ত কি প্ৰথাৰ দ্বাৰা ব্যৱসায় বাণিজ্য চলিছিল? উত্তৰ হৈছে মধ্যযুগৰ প্ৰাৰম্ভিক পৰ্যায়ত বিনিময় প্ৰথাৰ দ্বাৰা ব্যৱসায় বাণিজ্য চলিছিল। এইবাৰ চোৱা 15 নম্বৰ প্ৰশ্ন, কপিলীৰ পাৰত আলি পুখুৰীৰ বৰদোৱাত কোনে তোল পাতি জ্ঞান চৰ্চা কৰিছিল? উত্তৰ হৈছে কপিলীৰ পাৰত আলি পুখুৰীৰ বৰদোৱাত মহেন্দ্ৰ কণ্ডলীয়ে তোল পাতি জ্ঞান চৰ্চা কৰিছিল। এতিয়া আহিল 2 নম্বৰ প্ৰশ্ন, 2 নম্বৰ চোৱাচোন, ক অংশৰ কথাখিনিৰ লগত খ অংশৰ কথাখিনি মিলোৱা। চোৱাচোন, মাধৱ কণ্ডলী ৰামায়ণ, সুকুমাৰ বৰকাইট অস্তি বিদ্যাৰ্ণৱ, পুৰুষোত্তম বিদ্যাবাগীচ ৰত্নমালা, ভট্টদেৱ কথাগীতা, বলদেৱ সূৰ্যহৰি দৈবজ্ঞ দৰং ৰাজবংশাৱলী। এইবাৰ চোৱা 3 নম্বৰ, 3 নম্বৰত দিছে খালী ঠাই পূৰ কৰা। ইয়াৰ 1 নম্বৰ চোৱাচোন, হয়গ্ৰীৱ মাধৱ মন্দিৰ খালী ঠাইত হ'ব নৰনাৰায়ণে নিৰ্মাণ কৰিছিল। 6 নম্বৰটো চোৱা, মধ্যযুগত মহিলাৰ স্থান আছিল উচ্চ, ইয়াতে খালী ঠাইত হ'ব উচ্চ। 9 নম্বৰটো চোৱাচোন, জনজাতীয় লোকসকলৰ মাজত ইয়াতে খালী ঠাইত হ'ব জুম খেতিৰ প্ৰচলন আছিল। 6 নম্বৰ চোৱা, অনন্ত কণ্ডলীয়ে ইয়াতে খালী ঠাইত হ'ব ভাগৱত অসমীয়ালৈ অনুবাদ কৰে। 10 নম্বৰটো চোৱা, খালী ঠাইত হ'ব আত্মনিৰ্ভৰশীলতা মধ্যযুগৰ এটি প্ৰধান বৈশিষ্ট্য আছিল। 4 নম্বৰটো চোৱাচোন, শুদ্ধ উত্তৰটোত শুদ্ধ চিন দিয়া। 1 নম্বৰ চোৱা, মধ্যযুগৰ শাসন আছিল গণতান্ত্ৰিক ৰাজতান্ত্ৰিক। উত্তৰটো চোৱাচোন, মধ্যযুগৰ শাসন আছিল ৰাজতান্ত্ৰিক। 6 নম্বৰ চোৱা, পায়িক প্ৰথাৰ প্ৰচলন কৰিছিল আহোমসকলে কোচসকলে? উত্তৰটো হৈছে পায়িক প্ৰথাৰ প্ৰচলন কৰিছিল আহোমসকলে। 9 নম্বৰ চোৱা, টঙালী হাঁচতি বড়োসকলৰ বাৰভূঞাসকলৰ অৱদান আছিল? উত্তৰ হৈছে টঙালী হাঁচতি বাৰভূঞাসকলৰ অৱদান আছিল। 10 নম্বৰ চোৱা, কছাৰীসকল কোচসকল নলা নৰ্মদা নিৰ্মাণ ব্যৱস্থাত আগৰণুৱা আছিল? উত্তৰ হৈছে কছাৰীসকল নলা নৰ্মদা নিৰ্মাণ ব্যৱস্থাত আগৰণুৱা আছিল। 11 নম্বৰটো চোৱাচোন, স্বৰ্গদেউ ৰুদ্ৰসিংহ স্বৰ্গদেউ শিৱসিংহৰ দিনৰ পৰা আহোমৰ স্থাপত্য মোগল পাৰ্চী
নিদৰ্শনৰ ছাঁ পৰে। উত্তৰ হৈছে স্বৰ্গদেউ ৰুদ্ৰসিংহৰ দিনৰ পৰা আহোমৰ স্থাপত্যত মোগল পাৰ্চী নিদৰ্শনৰ ছাঁ পৰে। পাঁচ নম্বৰ প্ৰশ্ন চোৱা, উত্তৰ লিখা পঞ্চাছটামান শব্দৰ ভিতৰত। ক নম্বৰ প্ৰশ্ন হৈছে আহোমসকলৰ পাইক প্ৰথা, উত্তৰ হৈছে 15 বছৰৰ পৰা 50 বছৰলৈ সকলো সক্ষম পুৰুষক একো একোজন পাইক বুলি কোৱা হৈছিল। 3 বা 4জন পাইক মিলি একোটা গোট হৈছিল। প্ৰতি গোটৰ একোজন পাইকে ৰজাঘৰত শ্ৰমদান কৰিব লাগিছিল। ৰজাঘৰলৈ যোৱা পাইকজনৰ কামসমূহ গোটৰ অন্যান্য পাইকসকলে ভগাই লৈছিল। স্বৰ্গদেউ গৌৰীনাথ সিংহৰ আগলৈ আহোম ৰাজ্যত যিহেতু কোনো স্থায়ী সৈন্য বাহিনী নাছিল, সেয়ে পাইকসকলে যুদ্ধৰ সময়ত সৈনিকৰ কামো কৰিব লাগিছিল। খ নম্বৰ প্ৰশ্ন চোৱা, কি কাৰণে আহোমসকলে পচা প্ৰথা প্ৰৱৰ্তন কৰিছিল, উত্তৰ হৈছে দেহ সংগঠনৰ বাবে আহোমসকলে কিছুমান অভিনৱ ব্যৱস্থা হাতত লৈছিল। এইবোৰৰ ভিতৰত পচা প্ৰথা উল্লেখযোগ্য। আহোম শাসন ব্যৱস্থাৰ এটি উল্লেখযোগ্য দিশ হ'ল সীমান্তৱৰ্তী পাহাৰীয়া জাতিসমূহৰ লগত কৰা বিশেষ বন্দোবস্ত। আহোম স্বৰ্গদেউসকলে উদ্ভাৱন কৰা এই ব্যৱস্থাটো হ'ল পচা প্ৰথা। পাহাৰৰ দাঁতিত থকা আহোম প্ৰজাবোৰক পৰ্বতীয়া জনজাতিসকলৰ আক্ৰমণৰ পৰা ৰক্ষা কৰাই এই প্ৰথাৰ উদ্দেশ্য আছিল। এইবাৰ চোৱা গ নম্বৰ প্ৰশ্ন, মধ্যযুগত অসমীয়া সমাজত নাৰীৰ ভূমিকা কেনে আছিল, উত্তৰ হৈছে মধ্যযুগত মহিলাসকলক সন্মানৰ চকুৰে চোৱা হৈছিল। আহোম বুৰঞ্জীৰ পাত লুটিয়ালে এই কথা জানিব পাৰি। ক্ষেত্ৰবিশেষে মহিলাসকলে দৌল দেৱালয়ত নৰ্তকীৰ কাম কৰিছিল, বোৱা কটা আৰু চোৰাং চোৱাৰ কামো কৰিছিল। মধ্যযুগৰ মহিলাসকলে কেৱল ঘৰুৱা কাম কাজতে নিজকে আবদ্ধ নাছিল, তেওঁলোকে সময় সাপেক্ষে যুদ্ধত অংশগ্ৰহণ কৰাৰ উপৰি ৰাজসিংহাসনত বহি ৰাজ্য শাসনো কৰিছিল। ৰুচিসম্পন্ন স্বকীয় সাজপাৰ আৰু আ অলংকাৰৰ পৰিধান কৰা সেই সময়ৰ ৰমণীসকলক সমাজত যথেষ্ট সন্মান কৰা হৈছিল। সৰ্বভাৰতীয় দৃষ্টিকোণৰ পৰা চাবলৈ গ'লে তুলনামূলকভাৱে অসমীয়া সমাজত মহিলাক সন্মানৰ চকুৰে চোৱা হয়। অসমীয়া সমাজত মহিলাৰ স্থান উচ্চ, সম্ভৱত এই পৰম্পৰা তাহানিৰ পৰাই আৰম্ভ হৈছিল। খ নম্বৰ প্ৰশ্ন চোৱা, মধ্যযুগৰ কৃষি ব্যৱস্থা, উত্তৰ হৈছে মধ্যযুগত অসমৰ অৰ্থনীতিৰ মূল ভেটি আছিল কৃষি। জনসাধাৰণৰ প্ৰধান বৃত্তি আছিল কৃষি। ঋতুভেদে পৃথক পৃথক শস্যৰ খেতি কৰা হৈছিল। ধান, মাহজাতীয় শস্য, তেলজাতীয় শস্য, কুঁহিয়াৰ, মৰাপাত, কপাহ, বিভিন্ন ধৰণৰ ফল মূল, শাক পাচলি আদি আৱশ্যকীয় সামগ্ৰী অসমীয়া মানুহে উৎপাদন কৰিছিল। পাহাৰ অঞ্চলত প্ৰধানত খলপীয়া কৃষি পদ্ধতিৰ সহায়ত ফল মূলৰ খেতি কৰিছিল। জনজাতীয় লোকসকলৰ মাজত জুম খেতিৰ প্ৰচলন আছিল। 9 নম্বৰ প্ৰশ্ন চোৱা, কছাৰীসকল স্থাপত্যবিদ্যাৰ উল্লেখযোগ্য দিশবোৰ কি কি আছিল, উত্তৰ হৈছে কছাৰীসকলৰ ৰাজধানী ডিমাপুৰৰ ধ্বংসাবিহৰ পৰাই এই কথা প্ৰমাণ পোৱা যায় যে কছাৰীসকলৰ স্থাপত্য ভাস্কৰ্য শিল্প উচ্চখাপৰ আছিল। যি সময়ত আহোমসকলে ইটাৰ ব্যৱহাৰ জনা নাছিল, সেই সময়তে কছাৰীসকলৰ ৰাজধানী ডিমাপুৰ তিনিওফালে ইটাৰ বেৰেৰে ঘেৰা আছিল। কছাৰীসকলৰ স্থাপত্যবিদ্যাত বংগদেশৰ মুছলমানসকলৰ গৃহ নিৰ্মাণ প্ৰণালীৰ প্ৰভাৱ দেখা যায়। তেওঁলোকে নানা ৰকমৰ চিত্ৰ, খৰিত স্তম্ভ গৃহ নিৰ্মাণত ব্যৱহাৰ কৰিছিল। কছাৰীসকলৰ ৰাজধানী
ডিমাপুর নগরের ভিতর বহুতো ধুনিয়া ধুনিয়া পুখুরী আছিল। কছারীসকলের নলা নর্মদা নির্মাণ ব্যবস্থাটো আগর নোয়া আছিল। ছয় নম্বর প্রশ্ন চা, মধ্যযুগত অসমৰ অর্থনৈতিক কাম কাজৰ ওপৰত এটি টোকা প্রস্তুত করা। উত্তরটো চাচুন, মধ্যযুগত অসমৰ অর্থনীতিৰ মূল ভেটি আছিল কৃষি, জনসাধারণের প্রধান বৃত্তি আছিল কৃষি, ঋতুভেদে পৃথক পৃথক শস্যর খেতি করা হয়েছিল, ধান, মাহজাতীয় শস্য, তেলজাতীয় শস্য, কুঁহিয়ার, মরাপাত, কপাহ, বিভিন্ন ধরনের ফল মূল, শাক পাচলি আদি আবশ্যকীয় সামগ্রী অসমীয়া মানুষে উৎপাদন করেছিল। পাহাড় অঞ্চলত প্রধানত খলপিয়া কৃষি পদ্ধতির সহায়ত ফল মূলের খেতি করেছিল। জনজাতীয় লোকসকলের মাজত জুম খেতির প্রচলন আছিল। মধ্যযুগত বাণিজ্যিক আদান প্রদান আছিল যথেষ্ট সীমিত। আত্মনির্ভরশীলতা সেই যুগের এটি প্রধান বৈশিষ্ট্য আছিল। আনৰপৰা বস্তু অনা বা আনক বস্তু দিয়াটো বিশেষভাৱে পৰিলক্ষিত নহৈছিল। আহোমসকলে ওচৰ চুবুৰীয়া জনজাতিসকলৰ লগত বাণিজ্যিক সম্পৰ্ক স্থাপন কৰিছিল। বিভিন্ন উৎসৰ পৰা জনা যায় যে আহোমসকলৰ বংগদেশ, তিব্বত, চীন আদি দেশৰ লগত বাণিজ্যিক সু সম্পৰ্ক আছিল। কোচ ৰজাসকলৰ দিনত ব্যবসায় বাণিজ্যই যথেষ্ট প্রসারতা লাভ করেছিল। ব্যবসায় বাণিজ্যর উন্নতির বাবে কোচ রজাসকলে কেতবোর ব্যবস্থা হাতত লৈছিল। ইয়ার ভিতর রাস্তা, পদূলি নির্মাণ, মুদ্রার প্রচলন ইত্যাদি। মধ্যযুগের আদিতে বিনিময় প্রথারে ব্যবসায় বাণিজ্য চলিছিল যদিও পিছলৈ মুদ্রার প্রচলন হয়েছিল। সাত নম্বর প্রশ্ন চা, আহোমসকলৰ ভূমি নীতিৰ ওপৰত মতামত আগবঢ়োৱা। উত্তৰ হৈছে, আহোমসকলৰ ৰজা আছিল ভূ সম্পত্তিৰ গৰাকী। কৃষকে খেতি মাটিৰ বাবদ ৰজাক কৰ দিব লাগিছিল। প্ৰতিজন পাইকে ৰাজ্যৰ হকে কাম কৰি দিয়াৰ বাবদ দুপুৰাকৈ খাজনাহীন মাটি ভোগ কৰিছিল। আহোম ৰজাসকলে ব্রাহ্মণ, দেব দেওয়ালয়, সত্র, মন্দির আদি করমুক্ত করে করমুক্ত মাটিদান করেছিল। পরবর্তী সময়ত মসজিদ, কবর আদির মেরামতি আর সংরক্ষণের বাবেও মাটি দান করেছিল। আহোম রাজ্যের রজাবরে প্রয়োজন অনুসরি বিশেষ কারণত ভূমি কর মাফ করে দিছিল। গতিকে দেখা যায় আহোম রাজ্যত স্বর্গদেবী ভূমিবোৰৰ মালিক আছিল। এইবার আহিল আট নম্বর, আট নম্বর প্রশ্নটো চাচুন, মধ্যযুগত নির্মিত মঠ মন্দির সমূহের ছবি সংগ্রহ করে এটি এলবাম তৈয়ার করা। উত্তর চাচুন, আসুন চাও কেনেকৈ এলবাম প্রস্তুত করিব পাৰি। তোমালকে বাতৰি কাকত বা আলোচনীৰ পৰা মধ্যযুগত নির্মিত মঠ মন্দিৰৰ ছবি সংগ্রহ কৰিবা আৰু ছবিখনৰ তলত মঠ বা মন্দিৰটোৰ নামটো লিখিবা। ন নম্বৰ প্ৰশ্ন, মধ্যযুগত ৰচিত বিভিন্ন পুথিসমূহৰ লগতে তাৰ ৰচকসকলৰ এখন তালিকা প্রস্তুত কৰা। উত্তর হৈছে, মই ইয়াতে উদাহরণস্বরূপে দিছোঁ, তোমালোকে ভালদরে চাই লবা দেই। এইফালে আহিব রসক, রসকৰ নাম, আৰু আনফালে আছে পুথিসমূহৰ নাম। মাধৱ কণ্ডলীয়ে লিখিছে রামায়ণ, ঠিক সেইদৰে পুৰুষোত্তম বিদ্যাবাসীর রত্নমালা, সুকুমার বৰকাইঠ, হস্তি বিদ্যার্ণব, রাম সরস্বতী মহাভারত, নারায়ণ দেব পদ্মপুরাণ, বলদেব সূর্যহরী দৈবজ্ঞ, দৰং ৰাজবংশাৱলী, মাধৱদেৱ নামঘোষা। এবার চা দহ নম্বর প্রশ্ন, সাম্প্রতিক অসমৰ ভাষা
সাহিত্য সংস্কৃতি প্ৰতিটো জাতি জনগোষ্ঠীৰে উমৈহতীয়া সৃষ্টি আৰু সম্পত্তি। এই বাক্যশাৰীৰ তাৎপৰ্য ব্যাখ্যা কৰা। উত্তৰ হৈছে, সাম্প্ৰতিক অসমৰ ভাষা সাহিত্য সংস্কৃতি প্ৰতিটো জাতি জনগোষ্ঠীৰে উমৈহতীয়া সৃষ্টি আৰু সম্পত্তি। মধ্যযুগৰ আহোমসকলৰ সাহিত্য সংস্কৃতিৰ অৱদানৰ কথা ক'বলৈ গ'লে পোনপ্ৰথমে বুৰঞ্জী সাহিত্যৰ নাম ল'ব লাগিব। পুনতে টাই আহোম ভাষাত আৰু পিছলৈ অসমীয়া ভাষাত বুৰঞ্জী লিখাৰ পৰম্পৰা সৃষ্টি হৈছিল। সংস্কৃত ভাষাত লিখিত মহাভাৰত, ৰামায়ণ আৰু পুৰাণ আদি গ্ৰন্থসমূহ অসমীয়ালৈ অনুবাদ কৰাৰ উপৰি অন্যান্য ভালেমান অৰ্থপূৰ্ণ পুথি সেই সময়তে ৰচনা কৰা হৈছিল। শিৱসিংহ আৰু ৰাণী অম্বিকাৰ আজ্ঞামতে সুকুমাৰ বৰকাঠে হস্তিবিদ্যাৰ্ণৱ পুথি ৰচনা কৰিছিল। সেইদৰে স্বৰ্গদেৱ ৰুদ্ৰসিংহৰ পৃষ্ঠপোষকতাত ৰামনাৰায়ণ চক্ৰৱৰ্তীয়ে অসমীয়া ভাষালৈ গীত গোবিন্দ, ব্ৰহ্ম বৈৱৰ্ত পুৰাণ, শকুন্তলা কাব্যানুবাদ কৰাৰ উপৰিও শংখচুৰ বধ কাব্য ৰচনা কৰিছিল। দৰঙী কোচ ৰজাসকলৰ পৃষ্ঠপোষকতাত সুকবি নাৰায়ণদেৱে অসমীয়াত পদ্মপুৰাণ আৰু বলদেৱ সূৰ্যহৰি দৈৱজ্ঞই দৰং ৰাজবংশাৱলী ৰচনা কৰিছিল। কোচসকলৰ শ্ৰেষ্ঠ ৰজা নৰনাৰায়ণৰ ৰাজত্বকালত ৰাম সৰস্বতীয়ে মহাভাৰত, পুৰুষোত্তম বিদ্যাৰ্থীয়ে সংস্কৃত ভাষাত ৰত্নমালা ব্যাকৰণ লিখে। অনন্ত কণ্ডলীয়ে ভাগৱত আৰু কেইবাখনো পুথি অসমীয়ালৈ অনুবাদ কৰিছিল। মধ্যযুগৰ অসমত সাহিত্য সংস্কৃতিৰ মানচিত্ৰখনৰ নিৰ্মাতা হ'ল খিলঞ্জীয়া জনজাতীয় ভাষিক গোষ্ঠী কমতা ৰজাসকল আৰু উজনিৰ আহোমসকল। সাম্প্ৰতিক অসমৰ ভাষা সাহিত্য সংস্কৃতি প্ৰতিটো জাতি জনগোষ্ঠীৰেই উমৈহতীয়া সৃষ্টি আৰু সম্পত্তি। কামৰূপ কমতাৰ ৰজাসকলৰ পৃষ্ঠপোষকতাত হেম সৰস্বতী, কবিৰত্ন সৰস্বতী আৰু হৰিহৰ বিপ্ৰয় অসমীয়া ভাষাত কাব্য ৰচনা কৰিছিল। সেইদৰে কছাৰী ৰজা মহামাণিক্যৰ পৃষ্ঠপোষকতাত মাধৱ কণ্ডলীয়ে অসমীয়া ভাষাত ৰামায়ণ ৰচনা কৰিছিল। সেইজন ৰজাৰ দিনতে কপিলীৰ পাৰত আলিপুখুৰীৰ বৰদোৱাত মহেন্দ্ৰ কণ্ডলীয়ে টোল পাতি জ্ঞান মাৰ্গৰ সাধনা কৰি আনকো জ্ঞান চৰ্চাৰ প্ৰতি উৎসাহিত কৰিছিল। মহাগুৰু শ্ৰীমন্ত শংকৰদেৱে ব্ৰজাৱলী আৰু অসমীয়া ভাষাত অনেক ৰচনাৱলীৰে তেওঁ অসমীয়া ভাষা সাহিত্যলৈ অনবদ্য অৱদান আগবঢ়াই গৈছে। ভট্টদেৱ আছিল ভাৰতৰ প্ৰথম গদ্য সাহিত্যৰ ৰচক। তেওঁ কথা ভাগৱত, কথা গীতা ৰচনা কৰিছিল। ভাষা সাহিত্যৰ দৰে মধ্যযুগত সৃষ্টি হোৱা সংগীত সংস্কৃতিয়ে আজিও অসমীয়া সমাজত ব্যাপক প্ৰভাৱ পেলাই আহিছে। অসমৰ প্ৰাচীন কালৰ পৰাই শাস্ত্ৰীয় তথা ধ্ৰুপদী সংগীত আৰু নৃত্যকলাৰ চৰ্চা প্ৰচলিত আছিল। শ্ৰীমন্ত শংকৰদেৱে এইসমূহক আধাৰ হিচাপে লৈ এক নতুন ধাৰাৰ সাংস্কৃতিক কৰ্ম আঁচনি গ্ৰহণ কৰিছিল। এই কৰ্ম আঁচনিৰ অন্যতম উপাদান ওজাপালি, নাম কীৰ্তন, বৰগীত চৰ্চা আৰু অনুশীলনৰ সমান্তৰালভাৱে নৃত্য আৰু নাট ভাওনাৰো বহুল প্ৰচলন বৰ্তমানেও চলি আছে। অসমীয়া সমাজ গাঁথনিত এইবোৰৰ প্ৰভাৱ অতুলনীয়। এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। ভিডিঅ'টো ভাল লাগিলে লাইক আৰু কমেণ্ট কৰিবা। এনেধৰণৰ ভিডিঅ' পাবৰ বাবে ছাবস্ক্ৰাইব কৰিবা আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা। ধন্যবাদ।